হাতিটো আমাক খেৰাৰ মোচন লৈছে, যেনে আঁতৰি দিছোঁ আগতে আৰু এতিয়া গৈ আঁতৰি দিছোঁ। সেইটো আপোনালোকে দেখিবই পাইছে, মৰম লগা হাতীৰ পোৱালি মাকৰ লগত। পোৱালিটো হাতীটো কেনেদৰে আহি আছে এইটো চোৱা, দৌৰিব লাগিব, খেদিব। এই তাত গৈ শুই দিছে সিহঁতে। খান এইটো, এইটো ই আহিব পাৰে, এইটো চাবা এই হেৰি লৈ আছে আকৌ। সেই কেঁচুৱা পোৱালিটো ভাল লাগিছে, কি ধুনীয়াকে আহি আছে চোৱা মাকৰ আগে আগে। এইফালে চোৱা, কাণ ই দৌৰাব পাৰে, দেই ই দৌৰাব পাৰে, ই দৌৰা টাৰ্গেট মোচনত আহি যাব, ই দৌৰা মোচনত আহিছে। যেনে আঁতৰি দিছোঁ আগতে আৰু এতিয়া গৈ আঁতৰি দিছোঁ। সেইটো আপোনালোকে দেখিবই পাইছে, মৰম লগা হাতীৰ পোৱালি মাকৰ লগত। কি ধুনীয়াকে মাকৰ আগে আগে ৱায়াৰ হিলাই দিছে। দেখিছে এই মৰম লগা পোৱালি এটা, বিৰাট মৰম লগা, একেবাৰে সৰু, চাগে এমাহো হোৱা নাই। বাইক লৈ কোনে যাছো আছোন,
চক পাল্টু কেনে ধরনের রয়েছে।